চারিদিনের অন্তর 100% যাত্রীয়ে চলিব যাত্রীবাহী বাস 100% যাত্রী নিবলৈ সরকারে দিয়া অনুমতির পিছতে আন্দোলন প্রত্যাহার করেছে মটর পরিবহন সন্থায় উল্লেখযোগ্য যে 5 অক্টোবর পৰা ভাড়া বৃদ্ধির দাবিৰে সমগ্র রাজ্যতে বাসৰ চলাচল বন্ধ ৰাখিছিল মটৰ পৰিবহন সন্থায় আৰু যাৰ ফলত দুৰ্ভোগৰ সন্মুখীন হৈছিল ৰাজ্যৰ হাজাৰ হাজাৰ যাত্ৰী আমি পুনৰ জনাইছো এটা ব্ৰেকিং নিউজ যে চাৰিদিনৰ অন্তত 100% যাত্ৰীয়ে চলিব যাত্ৰীবাহী বাস 100% যাত্ৰী নিবলৈ চৰকাৰে দিয়া অনুমতিৰ পিছতে এটা আন্দোলন প্ৰত্যাহাৰ কৰিছে মটৰ পৰিবহন সন্থায় উল্লেখযোগ্য যে 5 অক্টোবৰৰ পৰা ভাড়া বৃদ্ধির দাবিৰে সমগ্র রাজ্যতে বাসৰ চলাচল বন্ধ ৰাখিছিল মটৰ পৰিবহন সন্থায় যাৰ ফলত দুৰ্ভোগৰ সন্মুখীন হৈছিল ৰাজ্যৰ হাজাৰ হাজাৰ যাত্ৰী